কিবা কৰিছে লৰাটো প্ৰশাসন আইনগত ব্যৱস্থা গ্ৰহণ কৰো আমাৰ আপত্তি নাই আৰে আমি ইয়াৰ যদি আমি থলুৱা বুলি পেলাই আপোনাক আহিয়ে যদি ডাইৰেক্ট মাৰি দিলেহেঁতেন সেইটো আমাৰ যুক্তিসংগত হ'ব পাৰে নেকি কওকচোন আপোনাৰ ওচৰত এই ল'ৰাজনে গাড়ী চলাই পেলাই দস্তুপত তেখেতৰ নিজস্ব এটা ইনকামৰ যিটো নেকি আপোনালোকৰ মান্থলি এটা ব্যৱস্থা সেই ব্যৱস্থাটোৰ তেখেতে আদায়হে বিচাৰিছে আচলতে মই স্বাস্থ্যৰ গাড়ী চলাইছিলোঁ কালি টায়াৰ তাৰপিছত গাড়ী চলাইছিলোঁ গাড়ী চলাওঁতে মানে টায়াৰ এটা বুদলা বুদলি হওঁতে মোক মানে এনেকৈ ব্যৱহাৰ কৰিছে কালি কেইটাদিন বহাইছে এজনে মাৰিছে আৰু এজনে মোক আঁঠুকাই থৈ দিছিলে তেখেতলোকে এটা কি শৰ্মা আছিলে আৰু এজন সিং বুলি আছিলে শাস্তিকৰ যিজন মুখ্য মানে ব্যৱসায়ীজন কোন আছিলে নবীনজী বুলি মাতোঁ আমি অসমীয়া সম্প্ৰদায়ৰ নেকি নহয় নহয় অসমীয়া সম্প্ৰদায় নহয় মাৰোৱাৰী হয় সেই মানে কালি এনেকৈ কৰিলে তাৰপিছত মোক মানুহজনী আহি কেনে মোক এগ্ৰিমেণ্ট কৰি কিনে আপোনালোকে কৈছে নহ'লে বাহিৰতো ওলাব দিয়া নাই ভাত খাবলৈ যাব দিয়া নাই পানী খাবলৈ যাব দিয়া নাই নানান ধৰণৰ অত্যাচাৰ পইচা কালিৰ ভিতৰত বোলে এনেকৈ 24,000 নিদিলে জেলত ভৰাই দিম বুলি কৈ আছে ভয় ভাবো মালিকৰ স্বস্তিক মানে এণ্টাৰপ্ৰাইজ নামৰ চিলাপথাৰত আপোনালোক সকলোৱে অৱগত এটা মানে বহুজাতিক প্ৰতিষ্ঠানৰ আচলতে কোম্পানী যিটো কোম্পানীৰ আণ্ডাৰত আমাৰ নবীন সোণোৱাল নামৰ ল'ৰা এজনে ইয়াত ড্ৰাইভাৰ হিচাপে আচলতে এই প্ৰতিষ্ঠানটোত কৰ্মৰত আছিল এই ল'ৰাজনে কাম কৰি থকা অৱস্থাত তেখেতক এটা জেগাত তেখেতৰ গাড়ীৰ জৰিয়তে তেখেতৰ সামগ্ৰীসমূহ আচলতে নিৰ্দিষ্ট এটা ঠাইলৈ আচলতে প্ৰেৰণ কৰিব মানে তেখেতসকলে পঠিয়াইছিল আৰু তেখেতসকলৰ নিৰ্দেশক তেখেত পালন কৰি তেখেতে সেই ঠাইত তেখেতসকলৰ যিসমূহ মাল সামগ্ৰী তেখেতসকলে নবাবসকলে গুচি গৈছিল আৰু ঘূৰি অহাৰ পাছতে অবান্তৰ এটা ঘটনা ঘটিল যিটো ঘটনা আচলতে এইটো অতিকৈ দুৰ্ভাগ্যজনক কথা যিটো সময়ত আমি চিলাপথাৰখনত সকলো জাতি জনগোষ্ঠীয়ে মানে আমি ঐক্যবদ্ধভাৱে সমৃদ্ধভাৱে আছোঁ বুলি পিনে আমি গৌৰৱেৰে কওঁ তেনে সময়তে আচলতে চিলাপথাৰত এই স্বস্তিক আচলতে এণ্টাৰপ্ৰাইজ নামৰ যিটো গোষ্ঠী তাৰ যিটো নেকি নবীন হিমানী তাৰ স্বত্বাধিকাৰী এই নবীন হিমানীৰ নেতৃত্বত আচলতে এই সোণোৱাল ড্ৰাইভাৰজনক যোৱাকালি 31 আগষ্টত আচলতে প্ৰায় দিনটো এই সোণোৱাল ল'ৰাজনক আতিশায্য চলাই প্ৰায় দুঘণ্টা সময় আঁঠুকৰাই থোৱাৰ লগতে কোনোবা শৰ্মা নামৰ ব্যক্তি এজনক তেখেতে মোতায়ন কৰি তেখেতৰ ওপৰত প্ৰচণ্ড চৰ ভুকু গুৰ কিল শুকাই আচলতে সোধাই তেখেতৰ পৰা 24,000 টকা কালিৰ ভিতৰত দিয়াৰ বাবে ডিমাণ্ড কৰিছে অন্যথা কিন্তু এই সোণোৱাল ল'ৰাজনক আচলতে কোনোপধ্যে বা মানে ইয়াৰ পৰা আঁতৰি যাব নোৱাৰিব বা তেখেতক আইনৰ ভয় দেখুৱাই আচলতে এই শাস্তিক আচলতে গোষ্ঠীটোৱে তেখেতক এটা মানে তেখেতক মানসিকভাৱে আতিশায্য চলাইছে যিটো সময়ত আপোনালোক দেখিছে উজনি অসমত আচলতে অসমীয়া অনামিকাক লৈ অসমীয়াক লৈ পিনে এটা অনাপ্ৰীতিকৰ পৰিস্থিতি চলি আছে তেনে সময়তে চিলাপথাৰত একেই ঘটনা এটা আচলতে সংঘটিত হৈছে যিটো আচলতে থলুৱা আমাৰ এই ভূমিপুত্ৰ সোণোৱাল কছাৰী ল'ৰা এজনক যিটো তেখেতসকলে ভিক্ষা কৰি খোৱা নাই এটা কথা স্পষ্ট কিন্তু তেখেতে এটা কথা স্পষ্ট যে তেখেতে এই প্ৰতিষ্ঠানটোত তেখেতে কৰ্মচাৰী হিচাপে আচলতে নিয়োজিত হৈ আছে তেখেতে ভিক্ষা খোজা নাই কৰ্মৰ বিনিময়ত তেখেতে যিটো পাৰিশ্ৰমিক ধন পাব লাগিছিল সেই পাৰিশ্ৰমিক ধনটোও আচলতে তেখেতসকলে এই হিমানী আৰু গ্ৰুপটোৱে তেখেতসকলে তাৰ পৰা কাঢ়ি পিনে আদায় কৰি থৈছে আৰু যিহেতু 1.5 ঘণ্টা সময় তেখেতে আঁঠুকাই থৈছে যিটো সময়ত উজনি অসমত অনা অসমীয়া অসমীয়াক লৈ পিনে এটা হুলস্থুল পৰিৱেশ সৃষ্টি হৈছে আমি গৌৰৱে আচলতে ভাবি আছিলোঁ আমি শান্তিৰ জেগাত আমি শান্তিৰ ঠাইত সকলোৱে সমন্বয়ে আচলতে প্ৰতীকী হিচাপে চিলাপথাৰত আমি বসবাস কৰিব বুলি আছোঁ বুলি ভাবিছিলোঁ কিন্তু তেখেতসকলে দল সংগঠন তথা উজনি অসমক বুঢ়া আঙুঠা দেখুৱাই পুনৰ এবাৰ প্ৰমাণ কৰি দিব বিচাৰিছে যে চিলাপথাৰত আমাৰ দপদপনিয়ে চলিব আৰু চিলাপথাৰত অসমীয়া কোনো গোষ্ঠীয়ে আচলতে ইয়াত আচলতে আমি চলাব নোৱাৰিব তেখেতে এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছিলে যে আমি চিলাপথাৰত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানক আচলতে সহায় কৰি পাইছোঁ এটা কথা স্পষ্ট অসমীয়া কোনো ভিক্ষাৰী নহয় অসমীয়াক তেখেতসকলে কোনো ধৰণৰ ডনেশ্যন দান পইচা নিদিলেও অসমীয়াসকলে চলি থাকিব কিন্তু এটা কথা ঠিক তেখেতে ব্যৱসায় কৰাৰ নামত আমাৰ অসমীয়া থলুৱা ল'ৰাক যদি এনেকুৱা ধৰণৰ আতিশায্য চলাই থাকে তেতিয়াহ'লে কিন্তু ইয়াৰ পৰিণাম ভয়াৱহ হ'ব চিলাপথাৰটো ঠিক যিধৰণে উজনি অসমত বিভিন্ন অসমীয়া আমি জাতীয় জনগোষ্ঠীয় দল সংগঠনে আচলতে এই অনা অসমীয়াসকলক আচলতে সংযত হ'বৰ বাবে আমি বাৰম্বাৰ আহ্বান জনাইছোঁ তেনেধৰণৰ সংগঠনাই যদি বাৰে বাৰে আচলতে কৰি যাব বিচাৰে তেতিয়াহ'লে কিন্তু আমি সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থা ইয়াত থকা বিভিন্ন স্থানীয় দল সংগঠনে কিন্তু এই কাৰ্য কেতিয়াও ক্ষমা নকৰোঁ আৰু ছেম তেখেতসকলে যেতিয়ালৈকে ৰাজহুৱাভাৱে
আসলে এই কথাকার স্বীকার করে তখন সমজভাবে শরাই দিয়ে আসলে ইয়াত ক্ষমা নুখুজে তো আমি সদৌ সোণাল কছারি ছাত্রন্ত্রাই ইয়ার প্রতিবাদ করি আর আইন প্রশাসনকও একটা স্পষ্টভাবে তখন আমি দাবি জানাব বিচার আইন সকলের সমান গতি এই বণিক গোষ্ঠী যা সোণাল লড়াজনের উপর আতিহাস্য চলালে এই আতিহাস্য চলুয়া ব্যক্তি কেজনক আসলে অতি শীঘ্রে গ্রেপ্তার করে এই প্রতিষ্ঠানের আসলে স্বত্বাধিকারকও তখন গ্রেপ্তার করে জেল হাজতলে প্রেরণ করার কারণে সদৌ সোণাল কছারি ছাত্রন্ত্রাই আমি স্পষ্টভাবে দাবি জানাইছো। ইয়ার অন্যথা কিন্তু আমি সদৌ সোণাল কছারি ছাত্রন্ত্রাই অহাকালির পর এই প্রতিষ্ঠানটির বিরুদ্ধে কিন্তু তীব্র প্রতিবাদ লোবর আমি কিন্তু প্রস্তুত আছো। আপনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।